এইবৰ হৰ মেট্ৰিকত গ্ৰেছ মাৰ্ক দিব নাই, ইলেক্টিভ সাবজেক্টত গ্ৰেছ মাৰ্ক পাম নাই, যদি দিয়ে তেনেহ'লে কিমান মাৰ্ক দিব আৰু কোনকেইটা ছাবজেক্টত দিব, ইলেক্টিভ ছাবজেক্টত দিব নে নাই। গতিকে তোমালোকৰ বহুতে এই কুৱেশ্যনটো মোক পাৰ্চনেলি হোৱাটছআপতো মেছেজ কৰি সুধিছা আৰু ইউটিউবতো ভিডিঅ'বিলাকৰ তলত কমেণ্ট কৰি জনাইছা। গতিকে মই ভাবিলোঁ যে তোমালোকৰ বাবে গ্ৰেছ মাৰ্কৰ ওপৰত ফুল ভিডিঅ' এটা বনাই দিওঁ, যাতে তোমালোকৰ যি গ্ৰেছ মাৰ্কৰ ওপৰত ডাউট আছে সেই ডাউটখিনি ক্লিয়াৰ হৈ যায়। গতিকে তোমালোক সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰি দি দিবা, যাতে তোমালোকৰ দৰে আন দহজনেও গম পাই যায় গ্ৰেছ মাৰ্কৰ বিষয়ে, আৰু ভিডিঅ'টো কমপ্লিট চাবা, একেবাৰে ছুটি ভিডিঅ' হ'ব। চ' হেল্ল' এভৰিৱান, মই জ্যোতিষ্ময় বৰুৱা আৰু তোমালোক সকলোকে ৱেলকাম জনাইছোঁ। এতিয়া ফাৰ্ষ্ট অফ অল যদি ক'বলৈ যাওঁ গ্ৰেছ মাৰ্কৰ বিষয়ে যে কিমান মাৰ্ক দিব, এইটো মই তোমালোকক কৈ দিব বিচাৰিছোঁ যে গ্ৰেছ মাৰ্ক আগতে আছিলে 18 মাৰ্কছ, আগতে এটা বিষয় 18কৈ দিয়া আছিলে, কিন্তু এতিয়া তোমালোকৰ কি হয়, এইটো বহুত আগতে আছিলে হা, গতিকে এইটো তোমালোকৰ এতিয়া কি হ'ব, বৰ্তমান তোমালোকক 15 মাৰ্কছ দিয়া হ'ব আৰু এটা ছাবজেক্টত 5 মাৰ্কছকৈ দিয়া হ'ব, মানে 5 নম্বৰকৈ। এতিয়া যদি তোমালোকে কোনোবা এটা বিষয়ত তোমালোকে 28 পালা, 28 পোৱা, তেতিয়াহ'লে পাছ কৰিবলৈ মাৰ্কছ কিমান লাগে, 30 মাৰ্কছ লাগে। তেতিয়াহ'লে ইয়াত 2 নম্বৰ এটা তোমালোকৰ কি কৰা হ'ব, গ্ৰেছ মাৰ্ক দি দিয়া হ'ব। আৰু যদিহে তোমালোকে 25 পোৱা, তেতিয়াহ'লে তোমালোকক আৰু 5 নম্বৰ এড কৰি, 5 নম্বৰ এটা গ্ৰেছ মাৰ্ক দি তোমালোকক 30 কৰাই পাছ কৰাই দিয়া হ'ব তোমালোকক। আৰু যদিহে তোমালোকে 25 নাপায়, যদি 24 পোৱা, তেতিয়াহ'লে 6 মাৰ্কছ কিন্তু তোমালোকক গ্ৰেছ মাৰ্ক দিয়া নহ'ব, 6 নম্বৰটো গ্ৰেছ মাৰ্ক নিদিয়া তোমালোকক। চ' তোমালোকে এক্সামবিলাক ভালকৈ দিবলৈ ট্ৰাই কৰা। তোমালোকক মই আকৌ কৈছোঁ যে 6 নম্বৰ কোনো কাৰণত দিয়া নহয়, তোমালোকৰ 25 পালে 5 মাৰ্কছহে দিয়া হ'ব এটা এটা ছাবজেক্টত। আৰু এতিয়া ক'ব বিচাৰিছোঁ যে কোনকেইটা ছাবজেক্টত দিব, এনেকুৱা কোনো ছাবজেক্টৰ কথা নাই যে এইটোত দিব সেইটোত নিদিব, তেনেকুৱা কোনো কথা নাই। তোমালোকৰ 3টা ছাবজেক্টত দিব, 5 5 5, এনেকুৱাই মানে কিমান হ'ব, 15 মাৰ্কছ তোমালোকে পাবা পাৰ ছাবজেক্ট, আৰু 3টা ছাবজেক্টতহে তোমালোকক গ্ৰেছ মাৰ্ক দিয়া হ'ব, তাতকৈ বেছি ছাবজেক্টত কিন্তু গ্ৰেছ মাৰ্ক নিদিয়ে, এইটো তোমালোকে মনত ৰাখিবা। আৰু এটা কথা তোমালোকক ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ যে এই গ্ৰেছ নম্বৰটো পাছ কৰা অৰ্থাৎ 30ৰ ওপৰত পোৱা বা 30 পোৱা ষ্টুডেণ্টসকলক দিবনে নিদিয়ে, চ' তোমালোকক নিদিয়ে। গ্ৰেছ মাৰ্কটো সেইসকলৰ কাৰণেহে যিসকলৰ পাছ কৰাত অলপ অসুবিধা, মানে পাছ কৰিবলৈ যিটো 30 মাৰ্কছ আছে, 30 মাৰ্কছ পোৱা নাই, সেইসকলকহে গ্ৰেছ মাৰ্কটো দিয়া হয়। চ' তোমালোকক মই ক্লিয়াৰ কৰি দি দিলোঁ। আকৌ তোমালোকক কৈছোঁ যে তোমালোকৰ এক্সাম ভাল হওক, যি দুটা এক্সাম আছে ছায়েন্স আৰু এছামিছ, এই দুটা এক্সাম তোমালোকে ভালকৈ দিয়া। আৰু যদি গ্ৰেছ নম্বৰ কোনোবাই পাবলগীয়া আছিলা বা এক্সাম বেয়া হৈছিলে, তেতিয়াহ'লে তোমালোকে ভিডিঅ'টো কমপ্লিটলি চালা নিশ্চয়, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দি দিবা যাতে তোমালোকৰ দৰে আন 10জনেও গম পায়। থেংক ইউ।